চারিটাকই আল্ট্রাবাস থাকা খেলর আছে মাত্র দুসপ্তাহ। 150 টাকাত 104 উপহার থাকা খেল, কোনে কোনে লাভ করিব এই 104 উপহার? এই খেলর টিকট ক্রয় করবলে আপনি এটা স্ক্রিনতে নম্বর যোগাযোগ করো, পলম নকৰি এতিয়াই যোগাযোগ কৰক। এনে সুযোগ আপুনি নেখেৰাব, কিয়নো 44 ছিট আৰু 4টাকৈ আল্ট্ৰাবাস আছে উক্ত খেলত। জাতীয় বিদ্যালয় কচুৱা তিনিআলিৰ শাখাৰ্থে আয়োজন কৰা হৈছে বিশাল উপহাৰ কুপনৰ খেলখন। এইবাৰ 150 টকাত পাব তাত আল্ট্ৰাবাস, মাখিন্দা থাৰ, মাৰুতি চুজুকী, চেলেৰকে আদি কৰি সৰ্বমুঠ 104 পুৰস্কাৰ। অহা 26 তাৰিখে হ'ব এই বৃহৎ উপহাৰ কুপনৰ খেলখন, যত পুৰস্কাৰ হিচাপে আছে তাত আল্ট্ৰাবাস, মাখিন্দা থাৰ, মাৰুতি চেলেৰকে আদি কৰি সৰ্বমুঠ 104 পুৰস্কাৰ। গতিকে আপুনি যদি এতিয়ালৈকে উক্ত খেলৰ উপহাৰ কুপন সংগ্ৰহ কৰা নাই, তেন্তে অতি সোনকালে স্ক্ৰীনত দিয়া নম্বৰত যোগাযোগ কৰক আৰু লাভ কৰক উপহাৰ কুপন। মাজত মাত্ৰ কেইটামান দিন আৰু কেইটামান দিন পিছতে আপুনি হৈ যাব পাৰিব আপোনাৰ সপোনৰ বাসনখনৰ গৰাকী। গতিকে পলম নকৰি অতি সোনকালে যোগাযোগ কৰক আৰু লাভ কৰক উপহাৰ কুপন।